গণশিল্পী বিভিন্ন নিৰ্দেশনাৰে বিবেচিত কৰিলেও কোনো পাৰ নোপোৱা আমাৰ আৰ্য জুবিন গাৰ্গ ডাঙৰীয়ালৈ আজি যি শ্ৰদ্ধাঞ্জলি আপোনালোকে জ্ঞাপন কৰিবৰ কাৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। ইয়াৰ পৰাই প্ৰমাণ হয় যে অসমৰ তথা ভাৰতবৰ্ষত এই মহান শিল্পীজনৰ মহাপ্ৰয়াণত ভাৰতবৰ্ষ তথা অসমৰ জনতাৰ যি হিয়াৰ আমঠু আজি আমাৰ মাজৰ পৰা হেৰাই গৈছে। এক ৰহস্যজনক পৰিস্থিতিত বুলি ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে। আমিও ইয়াৰ ঊৰ্ধত নহয়। বিভিন্ন মঞ্চত বিভিন্ন শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত এই মহানায়ক মহান শিল্পীজনৰ মৃত্যুৰ তদন্ত ইতিমধ্যে দাবী কৰিছে। আমিও আজি আসাম ষ্টেট পাৱাৰবাসীজনৰ প্ৰেক্ষাগৃহত উপস্থিত থাকি এই ৰহস্যজনক মৃত্যুৰ আমিও তদন্ত দাবী কৰিছোঁ আৰু তেখেতৰ এই বিদেশী আত্মাৰ স্বৰ্গগতৰ সময়ত তেখেতৰ এই বিদেশী আত্মাৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনাই আজি আমি সকলোৱে সমস্বৰে তেখেতৰ মৃত্যুৰ সময়ত তেখেতে নিজে ঘোষণা কৰি গৈছিল যে মোৰ মৃত্যুৰ পিছত এই গানটোহে বজিব। গতিকে এই গানটো আজি আৱহ সংগীতৰ তালে তালে আমিও সমস্বৰে একেলগে গুণগুণাবলৈ চেষ্টা কৰিম। মই আশা ৰাখিছোঁ আপোনালোকে তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে আজি এই গীতৰ মাজেৰে তেখেতক আমি পুনৰবাৰ শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে আপোনালোকক অনুৰোধ জনাম। জয় জয় একেলগে গাব।
বুঝিলে মোৰ সুভাতে কথা কলি সপোন আহে ধুমুহাৰ বাবে মোৰ বহু যুগৰে নাচো এনাৰো সঁচা মোৰ বহু দিনৰে আপোন নিৰ্জনৰ নামবোৰ শেষ হ'ব বাবু তোমাৰ বুকুত। ধন্যবাদ। এতিয়া মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি মনা দিলা গোপনে আহি ইয়াৰ তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে লৈ মোৰ দেহৰ প্ৰতি জয় জুবিন দা জয় জুবিন দা জয় জুবিন দা জয় জুবিন দা জুবিন দা অমৰ হওক অমৰ হওক অমৰ হওক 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 ধন্যবাদ।